এই মুহূৰ্তত আমি উপস্থিত আছোঁ ধেমাজি সদৰৰ সমীপৰ বৰগাঁও আৰু বালিগাঁৱৰ এখন পথাৰত আৰু এই হুবিখাল পথাৰখনত ইতিমধ্যে সাতগৰাকী যুৱকে সংগঠিত হৈ মিল ফক্সটেল মিলেটৰ বিশেষকৈ কণী ধানৰ খেতি তেওঁলোকে কৰিছে আৰু মই পোনে পোনে এটা দৃশ্যাংশ দেখুৱাব খুজিছোঁ। ইতিমধ্যে এই মিলেটৰ খেতিসমূহ পকিবলৈ ধৰিছে আৰু যিসকল যিকেইজন যুৱকে ইয়াতে এই মিলেটৰ খেতি কৰিছে তেওঁলোকে এইবাৰ এই কণী ধান কৰি তেওঁলোকে দুপইচা অৰ্জন কৰাৰ সপোন দেখিছে আৰু ইতিমধ্যে সেই সপোন যেন বাস্তৱিত হোৱাৰ মানে পথত, কাৰণ তেওঁলোকৰ মিলেট খেতিসমূহ ইতিমধ্যে পকিবলৈ আৰম্ভ কৰিছে আৰু পোনপ্ৰথমবাৰৰ পৰীক্ষামূলকভাৱে এই কণী ধানৰ খেতি কৰিছে ধেমাজি সদৰৰ এই আচলতে বালিগাঁও বৰগাঁও এই স্থানৰ কেইবাগৰাকী যুৱকে এই উদ্যমী যুৱককেইগৰাকীয়ে এবাৰ পৰীক্ষামূলকভাৱে যিহেতু খেতি কৰিছে আমি তেখেতলোকৰ কাষলৈ যাব বিচাৰিম, কাৰণ এই খেতিৰ যথেষ্ট চাহিদা আছে। এই চাউলৰ বিশেষকৈ উৎকৃষ্ট মানৰ চাউলৰ বিশেষকৈ জৈৱিকভাৱে কৰা খেতিবিধত আচলতে যথেষ্ট দাম আছে। সেই দাম অনুসৰি তেওঁলোকে যথেষ্টখিনি টকা ইয়াত ব্যয় কৰিছে। প্ৰায় 30 বিঘা ভূমিত তেওঁলোকে আচলতে বেৰা মাৰি লৈছে আৰু বেৰা মাৰি তেওঁলোকে এই আচলতে যি হুবিখাল পথাৰত বা আচলতে প্ৰায় 1000 বিঘাতকৈ ইয়াত অধিক ভূমি আছে। এই পৰি থকা মাটিত তেওঁলোকে, কাৰণ কেৱল মাত্ৰ ইয়াত শালি খেতি কৰে, শালি খেতি কৰাৰ পিছত বা কৃষকসকলে পথাৰ এৰি দিয়ে, তাৰপিছত কিন্তু কৃষি এইবাৰ তেওঁলোকে কিছু সপোন দেখিছে। আমি প্ৰথমে আপোনালোকক জানিব বিচাৰিছোঁ যে এই মিলেট যে খেতি কৰিম বুলি আপোনালোকে পৰিকল্পনা কৰিলে, এইবাৰ আপোনালোকৰ মিলেট খেতি কেনেধৰণৰ হৈছে আৰু ইতিমধ্যে ধান পকিছে নেকি? হয়, ইতিমধ্যে আমাৰ ধান পকিবলৈ আৰম্ভ হৈছে। আমি এবাৰ প্ৰথমবাৰৰ বাবে পৰীক্ষামূলক হিচাপে আমি আৰম্ভ কৰিছোঁ আৰু ইয়াতে আমাৰ হাজাৰ হাজাৰ কৃষিভূমি এনেই পৰি আছে। আমি বেলেগ জেগাবিলাকত দেখিলে আমাৰ দুখ লাগে যে বছৰেকত 3-4টা খেতি কৰি বেলেগসকলে যেনেকৈ স্বাৱলম্বী হৈছে, আমি ভাবিছোঁ যে আমাৰ খেতিবিলাক এনেই পৰি থকাতকৈ, আমি বিশেষকৈ আমাৰ জ্যেষ্ঠ এজন আমাৰ ৰমেন দা আছে, তেখেতে ক'লে যে আমিও কিবা এটা কৰোঁ। যিহেতু আমি কাম কাজ থকা সময়ত কৰোঁ, বাকী সময়খিনি এনেই থাকোঁ, আমাৰ খেতিপথাৰখিনি এনেই পৰি থাকে, তাতোতকৈ আমি এবাৰ কিবা কৰিলে ভাল হয় নেকি বোলে তেওঁ প্ৰজাতি এটাৰ কথা চিন্তা কৰিলে। আমাৰ যিটো ফক্সটেল মিলেট বুলি কয়, ইয়াক অসমীয়াত কণী ধান বুলি কোৱাৰ উপৰি আৰু অন্য নাম আছে, আমি ভাবিছোঁ প্ৰথমবাৰ প্ৰচেষ্টাত আমি সফল হ'ব নোৱাৰিলোঁ। আমি চেষ্টা কৰিছোঁ, আপোনালোকে দেখিছে ইতিমধ্যে ধানৰ আমি যেনেকৈ ভাবিছিলোঁ আশা কৰা ধৰণে আমাৰ বৰ্তমান হৈছে। গতিকে আমি আশা ৰাখিছোঁ অহাবাৰ যাতে আমি এইবাৰ কৰাৰ দৰে আৰু 3 গুণ আমি বঢ়াব পাৰোঁ আৰু আমাৰ খালী থকা পথাৰসমূহ যাতে চবেও অন্য ধৰণৰ কিবা কৃষিভিত্তিক কাম কৰি পথাৰসমূহ যাতে সেউজীয়া কৰি তোলে, তাৰ বাবে আমি আহ্বান জনাইছোঁ। আপোনালোকে আপোনালোকে যে খেতি যে কৰিছে, এতিয়া এই খেতি কৰোঁতে আপোনাৰ কিমান টকা ব্যয় হৈছে? আমাৰ বিশেষকৈ আমাৰ এইবাৰ প্ৰায় 48 কেজি আমি যিটো আমি কঠীয়া আনিছিলোঁ, 48 কেজিত আমি প্ৰায় কেজি আমি 450 টকাকৈ মোটামুটি আমাৰ 50,000 টকা আমাৰ তাত খৰচ হৈছে আৰু আপোনাৰ আমাৰ যিটো বাউণ্ডাৰীটো মাৰোঁতে আমাৰ মোটামুটি 1-1.5 লাখ টকা বৰ্তমান আমাৰ এতিয়া পইচা আমাৰ ইনভেষ্ট হৈ আছে। যদি আমাৰ খেতিটো সফল হয় আমি 2-3 লাখ টকাটো আমাৰ আয় হ'ব বুলি আমি অনুমান কৰিছোঁ। বৰ্তমান আৰু কেইদিনমানৰ পিছতে আমাৰ ধান কাটিবলৈ আৰম্ভ হৈ যাব। আজি প্ৰায় দেখিছে আপোনালোকে অলপ আগত আহিলে দেখিলে আমি আজি টেষ্ট কৰিছিলোঁ, অকণমান ধান আমি আজি কাটিছিলোঁ। গতিকে আমি সকলো ৰাইজৰ পৰা সহায় সহযোগিতা পাইছোঁ, সকলোৱে চাবলৈ আহিছে। আমাৰ ইয়াত যিহেতু ফক্সটেল মিলেটৰ বোলে মানুহে নামটো শুনা নাছিল, আমি যিহেতু নতুন, আমিও অভিজ্ঞ নহয়, কিন্তু চেষ্টা কৰিছোঁ আমি সফল হ'ব পাৰিম বুলি নিজকে আমি আশাবাদী। কেনেধৰণে ইয়াত জড়িত হৈছে আপোনালোকে নিজে দেখিছে যে আপোনালোকে পোনপ্ৰথমে এটা পৰীক্ষামূলক আপোনালোকৰ খেতি, আপুনি নিজে কি পদক্ষেপ কৰিছে এই মুহূৰ্তত? আমিতো কি বোলে আমাৰ যিখিনি আপোনালোকে স্বচক্ষে প্ৰত্যক্ষ কৰিছে, আপোনালোকে নিজেও প্ৰত্যক্ষ কৰিছে, আমাৰ কি বোলে ধান এতিয়া প্ৰায় পকিব ধৰিছে, আমি সফল হৈছোঁ বুলিয়ে ভাবিছোঁ। হয়, অকলে মাত্ৰ ইয়াতে কি বোলে সেই শালি ধানৰ হেৰি খেতি কৰে, তাৰপিছততো কি বোলে ইয়াত পেলাই থৈ দিয়ে। আপোনাৰ এখন দেখিছে বিশাল পথাৰ, ক'তো মানে খেতি নাই। এতিয়া আহি কোনোবা শালি খেতি কৰিবৰ কাৰণে যুঁজা চলাইছে, তাৰপিছততো উদং হৈ থাকে পথাৰখন। গতিকে আমি ভাবিলোঁ কি আমাৰ সেই উদং পথাৰখনো কি বুলি কয় যেতিয়া উদং হৈ থাকে তেতিয়াও আমি যাতে কামত লগাব পাৰোঁ, এই ব্যৱস্থাখন কৰিবৰ কাৰণে আমি নিজে চেষ্টা কৰিলোঁ। হয়, নিশ্চিতভাৱে এটা কথা উল্লেখ কৰিব লাগিব যে এই কণী ধানৰ চাউলৰ যথেষ্ট চাহিদা আছে আৰু জৈৱিকভাৱে কৰা চাউলৰ চাহিদা বজাৰ যথেষ্ট সমাদৃত আৰু উৎকৃষ্ট, বিশেষকৈ খাদ্যসন্মত স্বাস্থ্যসন্মত খাদ্যৰ প্ৰস্তুতকৰণৰ বিশেষকৈ যিসমূহ আচলতে শিশু খাদ্যই হওক বা অন্যান্য খাদ্যসমূহ প্ৰস্তুত কৰাৰ ক্ষেত্ৰত এই আচলতে ফক্সটেল মিলেটেই হওক বা আচলতে মিলেটৰ বিভিন্ন প্ৰকাৰ জাত আছে আৰু সেই জাতসমূহো বিশেষকৈ চাহিদা আছে আৰু এনেধৰণে এই প্ৰায় 7গৰাকী যুৱকে তেওঁলোকে সপোন দেখিছে, কাৰণ
এই মিনত খেতি তেওঁলোকে এতিয়া ইতিমধ্যে লহ পহকৈ বাঢ়ি আহিছে আৰু পকিবলৈ ধৰিছে। তেওঁলোকে বজাৰত তেওঁলোকে এইবাৰ 2-3 লাখ টকা তেওঁলোকে লাভ কৰিম বুলি আশা কৰিছে আৰু তেওঁলোকে যিহেতু পৰীক্ষামূলকভাৱে এই খেতি কৰিছে অহা বছৰলৈ এই পথাৰখন যাতে এই সুবিশাল পথাৰখনত যাতে আন কৃষকসকলেও যাতে তেওঁলোকক এই কাৰ্যত তেওঁলোকে জড়িত হ'ব পাৰে বা এই তেওঁলোকক দেখিয়ে যাতে আন কৃষকসকলো আগবাঢ়ি আহে যাতে পথাৰডৰা যাতে চন পৰি নৰয় পথাৰডৰা যাতে মুকলি হৈ নৰয় তাৰ তেওঁলোকে চিন্তা কৰিছে আৰু তাৰ যাৰ পৰিপ্ৰেক্ষিতত এইবাৰ তেওঁলোকে পৰীক্ষামূলকভাৱে এইসকল যুৱকে এতিয়া দেখিছে যে মিলেটৰ খেতি কৰিছে আৰু কিছু ধন উপাৰ্জন কৰা তেওঁলোকৰ পৰিকল্পনা আছে। অন্যান্যভাৱেও তেওঁলোকে যিহেতু কৰ্মত নিয়োজিত সমান্তৰালভাৱে কিন্তু এইবাৰ তেওঁলোকে পথাৰত নামিছে। পথাৰ যিহেতু পথাৰ যেতিয়া পথাৰৰ পৰা যেতিয়া উপাৰ্জন আহিব পথাৰ আমাৰ বজাৰ আমাৰ এই লক্ষ্য তেওঁলোকে নিৰ্ধাৰণ কৰি লৈছে আৰু তেওঁলোকে অহা বছৰে অধিক মাত্ৰাত এই মিলেট খেতি তেওঁলোকে কৰাৰ পৰিকল্পনা পুহি ৰাখিছে।